হেল্ল' বন্ধু কাৰেণ্ট আচামলৈ স্বাগতম আজি আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে এই ভিডিঅ'টোৰ পৰা খাচী গছৰ বহুতো গোপন তথ্য জানিব পাৰি গোপন তথ্য বুলি এইকাৰণেই কৈছোঁ মই আপোনালোকক কৈ আছোঁ কেনেকৈ সাঁচি খেতি কৰিব পাৰি কেনেকৈ সাঁচি গছত লাখ টকা পাব পাৰি কেনেকৈ সাঁচি গছৰ দ্বাৰাই আমি পিছৰ প্ৰজন্মক সংস্থাপিত কৰিব পাৰোঁ আৰু অসমখন সৌন্দৰ্যশালী কৰিব পাৰোঁ লগতে আমি কেনেকৈ এই সাঁচিৰ পৰা বৈদেশিক মুদ্ৰা আহৰণ কৰিব পাৰোঁ গোটেইখিনি সামৰি মই অসংখ্য ভিডিঅ' দি আছোঁ মই পোনপটীয়াকৈ আপোনালোকক কিছুমান কথা একেদিনাই থাওকতে শেষ কৰি দিব নোৱাৰোঁ কেলে নোৱাৰোঁ মোৰ ভিডিঅ'বিলাকত বহুত ভিঅাৰ আছে যিসকল সাঁচি গছৰ লগত সাঁচি বেপাৰৰ লগত জড়িত হৈ আছে গতিকে চাওক সাঁচি খেতিয়কসকলক যেনেকৈ মই দিহা দি আছোঁ তেনেকৈ সাঁচি বেপাৰীসকলেও এই কথাখিনিকে কিন্তু চাই আছে ধৰক মই আপোনালোকক ক'লোঁ এজোপা মাল নথকা গছত পোন্ধৰ কেজি পৰ্যন্ত গজাল মাৰিব পাৰি পোন্ধৰ কেজি গজাল মাৰিবলৈ হ'লে আপুনি চাওকচোন গছডাল কিমান ডাঙৰ হ'ব লাগিব দুটা তিনিটা নহয় পোন্ধৰ কেজি গজাল আৰু যিমানে আপুনি ডাঙৰ গজাল আনিব সিমানে আপোনাৰ গজালৰ পৰিমাণটো কমি যাব যিমানে আপুনি সৰু গজাল আনিব সিমানেই আপোনাৰ গজালৰ পৰিমাণটো বাঢ়ি যাব মই যেতিয়া আপোনালোকক ক'লোঁ যে এজোপা মাল নাইকিয়া গছত আপুনি গজাল মাৰি মাল বনাব পাৰিব কিন্তু যিটো আগৰ আগৰ সৃষ্টি নহ'ব তাৰ পৰা আঁতৰহে সৃষ্টি হ'ব অৰ্থাৎ তাক সিজাই পকাই আঁতৰ বনাব পাৰিব তাকো বিগিত বা ছিগিটত লগে লগে সাঁচি বেপাৰীজনেও গম পাই গ'ল যে সাঁচি গছত গজাল থাকিব পাৰে যে সাঁচি খেতিয়কসকলে ডাঙৰ গছবিলাকত গজাল মাৰিও ভাল বনাই থাকোঁ পাৰে হয়নে তেখেতসকলৰ কথাটো লগে লগে জানিব দুই নম্বৰ কথাটো মই যেতিয়া আপোনালোক ক'লোঁ যে বটালি মাৰি বা গিমিত মাৰি বা আপুনি শলখা ভৰাই খাচী গছত আগৰ তৈয়াৰ দিব পাৰি পাৰি আপুনি ধুনীয়াকৈ গিৰিমিট এটা মাৰি বিছটা ফুটা আগৰ পৰা গুৰিলৈকে বিছটা ফুটা যদি ধুনীয়াকৈ কৰি দিয়ে কৰিবলৈ যাওঁতে আপুনি সাৱধান হ'ব লাগিব যাতে গছজোপাই মানে ছাল খানিত আঘাত নহয় তাৰ কাৰণে কি কৰিব লাগিব আপুনি ব্ৰেডেৰে ঘূৰণীয়াকৈ বা চাৰিচুকীয়াকৈ আপুনি ছালকণ এৰুৱাই ল'ব লাগিব ছালকণ ধুনীয়াকৈ এৰুৱাই লৈ আপুনি কেইবিধ মাৰি থাকিব তাৰপিছত আপুনি দেখিব যে এবছৰৰ ভিতৰত সেইটো এটা তাত আগৰ ধৰিবই আপোনাৰ তাত যিটো মুগা মাল মুগা বৰণৰ যিটো মাল হয় সেইটো ধৰিবই গতিকে আপুনি এজোপা ভাল গছত যদি বিছ পঁচিছটা তেনেকৈ ফুটা মাৰি দিয়ে সাঁচি বেপাৰীয়ে থপ খাই যাব বুলি কৈছিল তেওঁলোকে এজোপা দাম দিব বুলি কৈছোঁ কিন্তু লগে লগে সাঁচি বেপাৰীজনেও গম পায় গ'ল যে এনেকৈয়ো মাল বনাই থ'ব পাৰি তেওঁলোকেও আপোনাক ফূৰ্তিটো দেখিলেই সেইটো একদম পিয়'ৰ ফুটি নিচিনা হৈ যায় কিন্তু তেওঁলোকে সেইকীত আপোনাক দাম মাৰিবলৈ যত্ন কৰিব যে অকণমান কালাৰটো চাই লওঁ আপোনাক দুই লাখেই দিম গছজোপাত বা পাঁচ লাখেই দিম কিন্তু অকণমান কালাৰটো চাই লওঁ চাওক পাঁচ লাখ টকাৰ কথা আছে গতিকে আমি কালাৰটো নোচোৱাকৈ আপোনাক গছডাল কেনেকৈ কিনিম আপোনাক সেইধৰণে কটাই লৈ আপুনিও ভাবিব যে হয় পাঁচ লাখ টকা দিম বুলিতিয়া অকণমান চাওক কিন্তু অকণমান চাওঁতে তেওঁলোকে গম পাই যাব চ কি মাল হ'ল মানে পিয়'ৰ হয়নে আৰ্টিফিচিয়েল হয় গম পাই গ'ল গতিকে আপোনাক মই যেনেকৈ কথাখিনি কৈ দিছোঁ লগে লগে কিন্তু তেওঁলোকে কথাটো জানি গৈছে অ'পেন ছিক্ৰেট কথাটো কি বুলি কৈছোঁ অ'পেন চিক্ৰেট হৈছে ইফালে ছিক্ৰেট কৰিছোঁ সিফালে অ'পেন হৈ গৈছোঁ গতিকে আমি আমাৰ নিজাববীয়াকৈ কিছুমান চিন্তা চৰ্চা কৰিবলগীয়া হয় মই সময়ত গজাল মাৰি বহুত গছ বিক্ৰী কৰিলোঁ সেইখিনি অৱশ্যে বহুত পুৰণি কথা কাৰণ তেতিয়া বহুত ডাঙৰ ডাঙৰ গছ আছিল তেতিয়া খাচী বেপাৰী ইমান অহা নাছিল এনেকুৱা ডাঙৰ ডাঙৰ গছ আছিল যে খাচী বেপাৰী নিবও নোৱাৰিছিল চাইকেলত নিব পৰা নহয় সেই গছবিলাক ইয়াতেই একদম চাচি চুৰুকি সৰু সৰু কৰি দিবলগীয়া হৈছিল গতিকে মই এনেকুৱা বেপাৰীও চাবলগীয়া হৈছিল যে যিজন বেপাৰী ইয়াত দা নামাৰে গছডাল বিকিম কিন্তু এনেকুৱা মানুহক বিকিম যাতে ইয়াত দা নামাৰে গতিকে বহুখিনি কৌশল অৱলম্বন কৰি গছ বিক্ৰী কৰিবলগীয়া হৈছিল কয় পাছত আহি কয়হি যে আপোনাৰ গছডালত কিন্তু বেছ গছডাল আছিল দিয়ে কাৰণ তেওঁলোকৰ লছ নহয় লছ বোলা বস্তুটো নাই সাঁচি গছত লছ বোলা বস্তুটো নহয়েই পাঁচ লাখ টকা দি নিলেও তেওঁলোকৰ লছ নহয় আৰু হাজাৰ টকীয়া গছডাল নিলেও তেওঁলোকৰ লছটো নহয় কাৰণ তেওঁলোকে বস্তুটোত তিনিভাগৰ এভাগ মানহে দাম দিয়ে এজোপা গছত যদি তিনি লাখ হয় তেওঁলোকে এক লাখহে দিব কেলৈ সেই এক লাখ টকীয়া গছডাল বাটতে আপোনাৰ দুই লাখ টকাত বিকিব দুই লাখ টকাত সেইজনে নি তিনি লাখ টকাত বিকিব গতিকে প্ৰাপ্যটো আমি নেপাওঁ যিটো পাব লাগে এজোপা গছত যিমানখিনি টকা পাব লাগে সিমানখিনি টকা আমি নাপাওঁ কাৰণ আমি সেইখিনি আশাও কৰিব নালাগে কাৰণ কেলৈ এজোপা সাঁচি গছৰ পৰা আগৰ তৈয়াৰ কৰালৈ বহুত খৰচ আছে যেনেকৈ ধান খেতি কৰিবলৈ যাওঁতে আমি টুৱেণ্টি পাৰ্চেণ্ট হে লাভ পাওঁ কাৰণ এপোৰা মাটিত বাৰ হেজাৰ টকা খৰচ হয় এপোৰা মাটিত বাৰ হেজাৰ টকা খৰচ হয় আৰু সেই বাৰ হেজাৰ টকা খৰচ কৰি আমি যেতিয়া ধান খেতি কৰোঁ শেষতনো গৈ আমি বিঘাত কেইমোন পাওঁ বিছ মোন হা আঠ কুইণ্টল বা দহ কুইণ্টল ধান পাওঁ দহ কুইণ্টল ধানতনো কিমান বিছ হেজাৰ টকা পাওঁ সোতৰ হেজাৰ টকা পাওঁ গতিকে সোতৰ হেজাৰ আপুনি ধৰক বাৰ হেজাৰ খৰচ হ'ল পাঁচ হাজাৰ টকা এটা লাভ হৈছে কিন্তু সেই পাঁচ হাজাৰ টকাক আপোনাৰ নিজৰ খাটনিখিনি আছে নহয় নিজে নিজৰ গোটেই পৰিয়ালটো এংগেজ হ'ব লাগে প্ৰকৃততে যিখিনি প্ৰকৃত খেতিয়ক গোটেই পৰিয়ালটো এংগেজ হ'ব লাগে কাৰণ আমি খোৱা বোৱাখিনিতো ধৰা নাই দিনটো পাঁচটা মানুহে যদি মৰণাত লাগি থাকে পাঁচটা মানুহক খুৱাব লাগিব বিছজনী ৰোৱনীয়ে যদি ৰুলে আপোনাৰ বিছজনী ৰোৱনীক খোৱাব লাগিব ৰান্ধনী যদি শ্ৰম আছে গেছৰ খৰচ আছে পানীৰ খৰচ আছে আজিকালিতো একো এনেই নাপায় আগৰ দৰে পুখুৰী পানী নহয় নহয় যিমান লাগে আনি থাকোঁ এতিয়াতো টেপৰ পানী হয় ন ছামাৰ্চেবলৰ পানী হয় গতিকে ছামাৰ্চেবল আমিতো বিল দিবলগীয়া হৈছে পানীখন আমি এনেই পোৱা নাই আগৰ দৰে পাচলি লোমালোমে লাগি নাথাকে বাৰীত আগতে ঘৰৰ ছালতেই বিছ পঁচিছটা কোমোৰা লাগি থাকে এতিয়া আপোনালোকে এলোকে এনেকুৱা দেখিছে নেকি এবাৰ ঘৰৰ ছালত কোমোৰা আছে ঘৰৰ ছালেই নাই টিং আছে টিঙৰ ওপৰততো নালাগে আগতে গোহালি ঘৰৰ ওপৰত কোমোৰা একদম বগা হৈ থাকে এশ ডেৰশ কোমোৰা লাগে কিন্তু এতিয়া এতিয়াতো গোহালি ঘৰ নাই মানুহ টিঙৰ ঘৰ আহি গ'ল গতিকে টিঙৰ ওপৰততো সেইটো নহয় আগতে কিমান তৰৈ মানুহৰ ঘৰত তৰৈ খাব নোৱাৰে গছত বগাই থাকে তৰৈবোৰ লেকে পেলাই উভৈনদী আজিকালিতো চল্লিছ টকা কেজি কিনি আনিবলগীয়া হৈছে দিনকাল সম্পূৰ্ণ সলনি হৈ গৈছে আগৰ দৰে নহয় আগৰ দিনত অসংখ্য চাপৰি আছিল আজিকালিতো সেই চাপৰিবিলাক নাই গাঁৱৰ মাজত চাপৰি নাই আগতে গাঁৱৰ মাজত মানুহে মাটি কিনিবলৈ পাইছিলে আজিকালি টাউনত মাটি কিনিবলৈ পাব কিন্তু গাঁৱত মাটি কিনিবলৈ নাপায় গাঁৱত নিচিকৈ মাটি কিনিবলৈ নাপায় কাৰণ চব বাগান হৈ গ'ল কোনোবাই সাঁচী বাগান কৰিছে কোনোবাই চাহৰ বাগান কৰিছে গতিকে দিনকাল সলনি হ'ল আমি এতিয়া খাচী খেতিৰ ওপৰতো যিমানখিনি কথা পাতি আহিছোঁ গতিকে মোৰ কথা প্ৰত্যেকটো ভিডিঅ'তে গোটাই একোটা টিপছ আছে আপোনালোকে সেই টিপছখিনি বাচি ল'ব লাগিব লৈ আপোনালোকে খুব অন্তৰ্পণে কামখিনি কৰিব লাগিব চবতকৈ বেষ্ট পলিচিটো হ'ল আমি সাঁচি গছ এজোপা পাঁচ ফুট বা ছুট যদি গুলাই কৰি দিওঁ আমাক অপয়াসে দুই লাখ টকা মই দহ লাখলৈ নাযাওঁ দুই লাখ টকাকৈতো আমাক অপয়াৰশে দিওঁ কাৰণ গছডাল আমি ডাঙৰ কৰিবই লাগিব এইটো আমাৰ খেতিয়কৰ বাৰীত ডাঙৰ ডাঙৰ গছ আছে জানো নাই নহয় আছে যিখিনি মানুহ অধ্যাৱত যাৰ উভৈনদীকৈ টকা পইচা আছে তেওঁলোকৰ বাৰীত কিন্তু ডাঙৰ বস্তু আছে যেনেকৈ আমাৰ এটা কথা আছে নহয় জাবৰৰ গুৰিতে জাবৰ গোট খায় গতিকে যিখিনি ধনীক শ্ৰেণীৰ মানুহ যি গছ নিবিগিলেও খাব পাৰে যাৰ উপাৰ্জনৰ পথ বহুত তেওঁলোকে ডাঙৰ কৰি উপাৰিছে গছ নিবিগিলেও কোনো আপত্তি নাই তেওঁলোকে গছৰ ওপৰত কোনো ধান্দা দিয়া নাই বুলি কিছুমান ৰুই থৈছে হৈ আছে গতিকে তেওঁলোকে বহুত টকা পায় একোডাল একোডাল গছত পাঁচ লাখ ছয় লাখ এনেকুৱা পায় মানে বিছ পঁচিছ লাখ টকাত গছ বিকে চাৰি পাঁচডাল গছ বিকে বিছ লাখ বা পঁচিছ লাখ টকাত বিকে আৰু সেইখিনি গছত দাম পাবই কাৰণ তেওঁলোকে বাপেকৰ দিনৰ গছ বা ককাকৰ দিনৰ গছ কিন্তু আমি এতিয়া সেইখিনি কথা চিন্তা কৰি থাকিলা নাই আমি চিন্তা কৰিব লাগিব কেনেকৈ আমি পাঁচ বছৰতে এটা পুলি পঞ্চাছ ফুট ওখ কৰোঁ কাৰণ চাওকচোন যিটো পুলি এশ বিছ ফুট ওখ হয় কিন্তু আমাৰ এশ বিছ ফুট ওখ হোৱা পুলি আমাৰ বাৰীত কেইটা আছে নাই নহয় বৰ বেছি আপোনাৰ ত্ৰিছ ফুট চল্লিছ ফুট তাত হয়তো আমাৰ ওখ হোৱা নাই আছে মোৰ বাৰীত ইয়াত গছ আছে বাঁহতকৈ ওখ হৈ আছে কেইডাল মোৰ আছে এডাল বা দুডালহে আছে গতিকে আপোনাক মই সদায় কৈ আহিছোঁ যে দহটা পুলি ৰ দহটা যদি পুলি ৰুৱে তেতিয়াহ'লে আপুনি লাভৱান হ'ব যদি আপুনি এশ ডেৰশ পুলি ৰুৱে তেতিয়া কিন্তু আপুনি লাভৱান নহ'বও পাৰে কাৰণ মোৰ ভিডিঅ'খিনি এনেকুৱা মানুহৰ কাৰণেও কৰা হৈছে যে নগৰত বাস কৰিছে নগৰত বাস কৰা মানুহজনেও যেনেকৈ আম পুলি এটা মধুৰি পুলি এটা ৰুইছে তেখেতো দহটা খাচী পুলি ৰুবৰ কাৰণে জেগাৰ নাটনি নহয় আৰু প্ৰত্যেকঘৰ মানুহে দহটা দহটাকৈ যদি ৰুই যায় তেতিয়াহ'লে এই পখিলাটো ইজোপা গছৰ পৰা সিজোপা গছলৈ সিজোপা গছৰ পৰা সিজোপা গছলৈ গৈ গোটেই গাঁওখনতে উভয় নদী হৈ যাব আৰু ইখন গাঁৱৰ পৰা সিখন গাঁৱলৈ গুচি যাব এনেকৈ কৰি যিখিনি অঞ্চলত এই পোকটো নাই সেই পোকটো উভয় নদী হ'ব আমাৰ ধৰক গোলাঘাটত এই পোকটো উভয় নদী গোলাঘাটৰ পাছতে আপুনি আহক তিতাবৰ তেওঁ এই পোকটো উভৈনদী সিফালে যাওক আপুনি নাম টি এই পোকটো উভৈনদী তাৰ পৰা আপুনি আহক তিয়ক তিয়কত এই পোকটো উভৈনদী গতিকে মাজত অকণমান গেপ আছে মাজত অকণমান গেপ আছে সেই গেপটো ফিল আপ কৰি দিলেই হ'ল আপোনাৰ বৰহোলাত যাওক উভৈনদী বৰহোলাটো খুব ধুনীয়াকৈ আছে কিন্তু তাৰ মাজতে আপুনি কাকডোঙা গুলীয়াডোখৰ জেগা পোৱা যায় গোলাঘাট জিলাৰ কাকডোঙা গুলীয়াডোখৰ জেগা আছে কাকডোঙা বুলি ক'লে কাকডোঙাৰ মূলখন যেনি যেনি বৈ আহিছে নগাওঁ পাহাৰৰ পৰা যেনি যেনি বৈ আহিছে কাকডোঙাৰ নদী দাঁতিয়ে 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 কিন্তু সেই সুঁতিটো একেবাৰে আপোনাৰ ভোক ধৰিলে গেলা গুললৈকে আপুনি গুচি আহক সেই নদীৰ পাৰত কিন্তু সাঁচি গছবিলাকৰ মূল্যমান কম কম ধৰে কিয় কম ধৰে তাৰ মাটিটো আলতীয়া আলতীয়া মাটিত সাঁচী গছ ভাল নহয় কেনেকুৱা লাগে দুমোজা মাটি সেইকাৰণে মই আপোনালোকক কৈ আহিছোঁ যে আপোনালোকে যি দহটা খাচী পুলি ৰুইছে সেই দহটা খাচী পুলিত যিকোনো উপায়েৰে আপুনি অনুজীৱ বৃদ্ধি কৰক অনুজীৱ বৃদ্ধি কৰিবলৈ আপুনি কি কৰিব লাগিব বৰগছৰ গুৰি মাতি জৰি গছৰ গুৰি মাটি বেল গছৰ গুৰি মাতি তুলসী গছৰ গুৰি মাতি আপুনি সংমিশ্ৰণ কৰক আটাইকেইটা সংমিশ্ৰণ কৰি আপুনি এটা ড্ৰামত বা এটা ড্ৰাম লাগ আপুনি গোটেইখিনি পানী দি ভিজাই দিয়ক তাত অলপ জৈৱিক সাৰ মিলাই দিয়ক তাৰপাছত সেই মাটি মাটিখিনি আপুনি আপোনাৰ সাঁচি পুলিকেইটা গুৰিত অলপ অলপকৈ তিয়াওক সি কি কৰিব আপোনাৰ মাটিৰ গুণাগুণটো সলনি কৰি দিব মাটিৰ গুণাগুণটো সলনি কৰি দিয়াৰ লগে লগে গছজোপাত পোক ধৰাত সহজ হৈ পৰিব গতিকে তেনেকুৱা আমি বহুত প্ৰচেছ কৰিব লাগিব আমি মাটিটো ঠিক কৰিব লাগিব আমি গছজোপাত সাৰ জাবৰ দিব লাগিব আমি গুটিটো ভাল সংগ্ৰহ কৰিব লাগিব হেল্ল' বন্ধু আমি যদি ভাল গুটি সংগ্ৰহ নকৰোঁ আমি গছজোপাত বহুত প্ৰতিপাল কৰিছোঁ যদি মাটিৰ গুণাগুণটো আমি ঠিক কৰি নিদিওঁ তেতিয়াহ'লে আমাৰ গছজোপাত আমি কেনেকৈ পইচা পাম এইখিনি খাটনি আপুনি মাটি ঠিক কৰিবই লাগিব মাটি ঠিক নকৰিলে আপোনাৰ গছ ঠিক নহ'ব আপুনি গুটি ঠিক কৰিবই লাগিব মিঠা খাচীৰ খচ আপুনি ৰুবই লাগিব কালি ভিডিঅ'টো যদি আপুনি চাইছে তেতিয়া দেখিব মই এজোপা ভোলা সাঁচি দেখুৱাইছোঁ বহুত ডাঙৰ কিন্তু হ'লে কি হ'ব মাল নাই নহ'বই সঁচটোৱেই বেয়া ভীমকলৰ পুলি এটা ৰুই পেলানি মালভোগ কল লাগক বুলি ক'লেই লাগিব জানো নালাগে আপুনি মালভোগ কলৰ পুলি ৰুবই লাগিব তেতিয়া আপুনি মালভোগ কল ল'ব হেল্ল' বন্ধু এইবিলাক হ'ল বহুত যত্নৰ কথা আছে এতিয়া সাঁচি গছৰ ডালবিলাক কাটিব লাগে খাচী গছৰ যদি আপুনি ডালবিলাক নাকাটে তেতিয়া আপোনাৰ সাঁচি গছবোৰ সক্ষম হয় এশ বিছ ফুট হ'বলৈ হ'লে আপুনি খাচী গছৰ ডালবিলাক কাটি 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 যাব লাগিব যিমানে আপুনি ডাল কাটিব সিমানে সি ওপৰলৈ ঢাকলি মেলিব আপোনাৰ এই মোৰ এই গছ গছকেইডাল দেখিছেনে এই গছডাল আপুনি চাওকচোন কিমান ওখ গছ এই গছবোৰ কেলে ইমান ওখ হৈছে এই গছবোৰ চব ওখ কিন্তু ডাল নাই সেই তামোল গছৰ নিচিনা কৰি দিয়ক আপুনি একোডাল সাঁচি গছ একেবাৰে চাচি চুৰ বুলি আপোনাৰ আৰম্ভ হৈ গৈছে ডাল কটাৰ সময় তেতিয়া কাটিব এই যে পাতবোৰ বগা কৰা দেখি আছে এতিয়া নাই এইবিলাক চব সেউজীয়া হৈ যাব সেউজীয়া হৈ এই খাচী পাতবিলাকত এটা মলি জমা হ'ব প্ৰত্যেকটো খাচী পাততে মলি জমা হ'ব মলি জমা হৈ ক'লা হৈ যাব এতিয়া চব চব বগা হৈ আছে নাই হোৱা কিছুমান মানুহে ডাল কাটিলেই এতিয়া যদি ডাল কাটি এতিয়া গছজোপা ৰৈ দিব যেতিয়ালৈকে সাঁচি গছৰ পাতবিলাক এনেকুৱা হৈ থাকিবই যে দেখুৱাই আছোঁ আপোনালোকক তেতিয়ালৈকে আপোনালোকে ডালত হাত নিদিবই কিন্তু যেতিয়া আপুনি দেখিব যে এই পাতবিলাক মলিয়ন হৈ গৈছে ইয়াত একেবাৰে বহুত ধূলি বালি লাগি একদম হেতেহা আৰু ৰং এটা ধৰিব তেতিয়াই আপুনি একদম সমূল অঞ্চে ডালবিলাক কাটি দিয়ক যিমানলৈকে পাৰে কিন্তু চাব মানে বেঁকা হৈ যাতে নাহে সাঁচি পুলিটো যদি বেকা হৈ আহে তেতিয়া কিন্তু আপোনাৰ লষ্ট হ'ব মই আপোনালোকক দেখুৱাইছোঁ আগৰ ভিডিঅ'ত দেখুৱাইছোঁ কেনেকৈ সাঁচি গছবিলাক বেকা হৈ হৈ যায় কিমান প্ৰকাৰ প্ৰকাণ্ড গছ বেকা হৈ হৈ গৈছে বেঁকা হৈ গ'লে কি হ'ব গোটেই গা গছজোপাৰ পৰা ডাল আহি যাব এজোপা সাঁচি গছ যদি ধেনুবি কৰি দিয়ে বেঁকা হৈ যায় তেতিয়াহ'লে কিন্তু তাত অসংখ্য ডাল আহি যাব ডাল আহি গ'লে গছজোপাত কিন্তু মাল নহ'ব গছজোপা সদায় একদম হুলুম গছৰ দৰে বা শবক গছৰ দৰে পোন কৰি ৰাখিব লাগিব আপুনি গছজোপা পোন কৰি ৰাখিবই লাগিব গছজোপা পোন কৰি কেনেকৈ ৰাখিব মোক আগৰ এজন ভিউৰে সুধিছে যে সাঁচি গছৰ মাজত তামোলৰ খেতি কৰিব পাৰিনে দহটনত পাৰি আপুনি সাঁচি গছৰ মাজত তামোল গছৰ মাজত আপুনি সাঁচি গছ মানে সাঁচি গছৰ মাজত তামোল গছ অসুবিধা আছে সাঁচি গছৰ মাজত আপুনি তামোল গছ ৰুব নোৱাৰে কিন্তু তামোল গছৰ মাজত আপুনি সাঁচি গছ ৰুব পাৰে আপুনি নিশ্চয় কথা পাতটো ধৰিব পাৰিছে মানে আগ ধৰি তামোল ৰুব লাগিব আপুনি দহজোপা বা বাৰজোপা মই অকণমান ডাঙৰ খেতিয়কৰ কথা কৈছোঁ দেই যিয়ে এ কথা দুকথা এবিঘা মাটি কৰিব তেওঁলোকৰ কাৰণে কথাটো কৈছোঁ তেওঁলোকে হাত ধৰি এখন তামোলনি বাৰী বনাই ল'ব লাগিব তামোল বাৰীখন যেতিয়া হৃষ্টপুষ্ট হৈ উঠিলে আৰু পুলিখিনি মজবুত হৈছে সেই সময়তে আপনি তার মাঝে মাঝে খাঁচি পুলি লগাই তেতিয়া কি হব আপনার খাঁচি পুলিখিন তামোল গছর দরে পোন হয়ে যাব মানে তামোল লাগিব তেতিয়া ই পোন হয়ে যাব আর যদি আপনি দুডাল বা চারডাল পুলি রুই কিন্তু বেঁকা করে দিব আপনার মানে এডাল দেখুৱাই আছো আস এই যে অসংখ্য পাত থাক পুলিটা দেখিছে সেই পুলিটো এটা কমেও পঁচিশ ফুট ওখ পুলি কিন্তু পুলিটো সব একদম বেঁকা হয়ে আগটা মাতিত লাগি কেলে হয়েছে লোদ লোবপরা নাই গছজোপাত কি হল মানে জালুক লাই দিল লগতে কি হল এজোপা ভেবেলি লতা উঠি গল উঠি গলত হল পুলিটাই লোট লোব নয় বেঁকা এতিয়া এটা মানে পুলিটু কৰিব করবা নাই পুলিটো পুলিটো কেলে কৰিব করবা নাই মানে ভেবেলি লতা কাটি শুকাই যাব কোনো কথা নাই কিন্তু জালুকজোপা মোকো সেজাত পাঁচশ টকাৰ জালুক লাগবে গতিকে মই জালুকজোপা কাটি দিব পৰা নাই যদি মই জালুকজোপাও কাটি দিওঁ ভেবেলীলতা জোপাও কাটি দিওঁ তেতিয়া পুলিটো কিন্তু লাহে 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 নিজে পোন হৈ যাব গতিকে মই চাই আছোঁ জালুক ফুলিছে জালুকখিনি যেতিয়া ফুলিছে জালুকখিনি লাগিব জালুকখিনি যেতিয়া লাগিব মই জালুকখিনি লৈ ল'ম জালুকখিনি লৈ লোৱাৰ পিছত মই সেই পুলিটো পোন কৰি দিব লাগিব কাৰণ মই জালুকজোপাত পাঁচশ টকাহে পাম কিন্তু সেই পুলিটোত আকৌ মই পাঁচ হাজাৰ টকা পাম নহয় মিনিমাম কথা কৈছোঁ পাঁচ হাজাৰ টকা পাম নাই তেতিয়াই গতিকে মই জালুকৰ আশাত মোৰ পুলিটো নষ্ট হ'বলৈ দিব হেল্ল' বন্ধু বহুত কথা ক'বলগীয়া আছে বহুত কথা কৈ আছোঁ আপুনি যে ইমান সময়লৈকে ধৈৰ্য ধৰি মোৰ ভিডিঅ'টো চাই আছে সেইকাৰণে আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ কিন্তু এতিয়াও আপুনি লাইক কৰা নাই কমেণ্ট কৰা নাই কৰি দিয়ক মই কথাখিনি কৈ যাম কিন্তু আপোনালোকে সন্তকৰণে তাৰ পৰা বস্তুখিনি বাচি উলিয়াব লাগিব পাহৰি যাব মানুহে পাহৰি যাব কথাবিলাক কিন্তু আপুনি আপোনাৰ প্ৰয়োজন আপুনি মনত ৰাখক মই গজাল মাৰিবলৈ কৈছোঁ সাঁচী বেপাৰীজনেও গম পাইছে কিন্তু পাহৰি যাব তেখেতেও পাহৰি যাব আপুনিও পাহৰি যাব কিন্তু মনত ৰাখিব কোনে যিকেইজনে প্ৰকৃততে সাঁচি খেতিত পইচা ল'ম বুলি ভাবিছে সেইকেইজনে কিন্তু আজীৱন কথাখিনি মনত ৰাখিব কৌশলখিনি প্ৰয়োগ কৰিব নিশ্চয় কথাখিনি মোৰ ধৰিব পাৰিছে আৰু দীঘলীয়া নবোৰ পুনৰবাৰ আপোনালৈ ধন্যবাদ জনাই অভিনন্দন্দন জনাই মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ আকৌ লগ পাম